আপুনি চাই আছে দুপুৰৰ সংবাদ। ছেপ্টেম্বৰৰ ভিতৰতে হ'ব ৰাজ্যৰ 5 সমষ্টিৰ উপনিৰ্বাচন। লোকসভা নিৰ্বাচনৰ পিছত ৰাজ্যত খালী হৈ আছে 5টা বিধায়কৰ পদ। খালী হৈ থকা বিহালী, চামগুৰি, ধলাই, বঙাইগাঁও, ছিডলি এই 5টা সমষ্টিত হ'ব উপনিৰ্বাচন। উপনিৰ্বাচনত সমষ্টি পুনৰ নিৰ্ধাৰণৰ পূৰ্বৰ দৰে হ'ব। উপনিৰ্বাচনৰ খচৰা ভোটাৰ তালিকা প্ৰকাশ পাব 30 জুলাইত। 10 আগষ্টলৈ ওজৰ আপত্তি দাখিল কৰিব পাৰিব। চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ পাব 20 আগষ্টত। দিশপুৰত CEO অনুৰাগ গোৱেলে সংবাদমেলযোগে সদৰি কৰিলে এই কথা। য'ত যিকেইটা সমষ্টিত ইলেকশ্যন আছে আৰু যিকেইটা সমষ্টিৰ লগত এই সমষ্টি 5টা লিংক হৈ আছে, মানে আগত আপুনিতো জানে সমষ্টিকেইটা বেলেগ বেলেগ ডিষ্ট্ৰিক্টত আছিলে, সেই 5টা সমষ্টিৰ লগত হোল্লা সমষ্টি টোটেল হৈ যায় যি লিংক হৈ আছে। এই হোল্লা সমষ্টিটো এতিয়া ফ্ৰীজ হৈ আছে। চ' পোষ্ট ডেলিমিটেশ্যনত অনলাইন এপ্লিকেশ্যন চলি আছে, কিন্তু ফৰ দিছ বাই ইলেকশ্যন দেল বি ন' অনলাইন এপ্লিকেশ্যন। চ' দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। আৰু উইণ্ডোটো খুব কম, কাৰণ 10 আগষ্ট পিছত আমি মাত্ৰ 6-7 দিনে পাম ডিছপ'জ কৰিবলৈ, আৰু 20 আগষ্টত আমি ৰোল পাব্লিছ কৰি দিম। আৰু যেনেকৈ আমি মানে ছিগনেল পাই আছোঁ কি আপোনাৰ যেনেকৈ ক'লোঁ কি বাকী 4খন ৰাজ্য য'ত মানে পূৰা এছেম্বলি ইলেকশ্যনে প্ৰস্তুত হ'ব, তাতেও ভোটার লিস্টটা 20 আগস্টে প্রকাশ পায় আছে ফাইনাল। তো আমি আশা করছো কি ইলেকশন তার উসরা উসরি এনাউন্স হব লাগে, আর সেপ্টেম্বর ভিতর ইলেকশন হয়, মেবি বাই বিফোর দুর্গা পূজা উই শুড বি এবল টু ফিনিশ, মানে দিস শুড বি দ্য এক্সপেক্টেড টাইম লাইন। কিন্তু লেট আস সি ওয়েন অনারেবল কমিশন এনাউন্সিস এন্ড হোয়াট ডেটস কাম, কিন্তু আমি আশা করছো কি 20 আগস্ট পিছত তেনেকুৱা ডেটটো থাকিব। শিলচৰৰ বেৰেংগাত সংঘটিত হৈছে এটা শোকাবহ ঘটনা। ভনীয়েকৰ প্ৰাণ ৰক্ষা কৰিবলৈ গৈ পুখুৰীত পৰি মৃত্যু হ'ল 12 বছৰীয়া কিশোৰীৰ। শিলচৰৰ বেৰেংগা চতুৰ্থ খণ্ডৰ ইছলামুদ্দিন লস্কৰৰ সৰু কন্যা গা ধুবলৈ নামিছিল পুখুৰীত, তেতিয়াই পানীত ডুব যায় 10 বছৰীয়া কিশোৰীগৰাকী। তাকে দেখি পাৰত থকা বায়েকে সুহানা বেগম বায়েকৰ নাম, বায়েকে ভনীয়েকৰ প্ৰাণ ৰক্ষা কৰিবলৈ যোৱাৰ সময়তে ডুব যায় পুখুৰীত। পিছত ৰুমি মজুমদাৰ নামৰ এজন লোকে দুয়োকে পুখুৰীৰ পৰা উদ্ধাৰ কৰে যদিও হস্পিটেললৈ নিয়াৰ পথত মৃত্যু হয় 12 বছৰীয়া সুহানা বেগমৰ। স্কুল সংলগ্ন একটি পুকুরে স্নান করতে গিয়ে জলে ডুবে যায়। সেখান থেকে শিলচর মেডিকেল কলেজে নেওয়া হয় এবং শিলচর মেডিকেল কলেজ গতকাল 5টা বাজায় ওনাকে মৃত্যু ঘোষণা করে। আজ ওনার সমাধির জন্য ওনার বাসভবনে আনা হয়েছে। পরেশ বড়ুয়াক NIA আদালতত হাজিরর নির্দেশ। NIA আদালতত পরেশ বড়ুয়ালৈ এই নির্দেশনা। বাতৰি কাকতত বিজ্ঞাপন প্ৰকাশ কৰি এই নিৰ্দেশনা আদালতৰ। 3 আগষ্টত পৰেশ বৰুৱাক হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে। NIAৰ গোচৰ নম্বৰ RC 1/2024 এই নিৰ্দেশনা আদালতৰ। বাৰম্বাৰ পৰোৱানাৰ পিছতো আদালতত হাজিৰ হোৱা নাছিল বৰুৱা। আদালতত NIAয়ে দাখিল কৰা চাৰ্জশ্বীটৰ ভিত্তিতে এই নিৰ্দেশ। পৰেশ বৰুৱাৰ লগতে অৰুণোদয় দহোটীয়ালৈও নিৰ্দেশ। পৰেশ বৰুৱা, কামৰুজ্জামান খান, নুৰ উজ জামান, জামান ভাই, প্ৰদীপ, পৱন বৰুৱা বিভিন্ন নামেৰে আত্মগোপন কৰি থকাৰ দাবী NIAৰ। আমি পুনৰবাৰ জনাব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱালৈ NIA আদালতৰ হাজিৰৰ নিৰ্দেশ। NIA আদালতে পৰেশ বৰুৱাক হাজিৰ হোৱাৰ নিৰ্দেশ জাৰি কৰিছে। বাতৰি কাকতত বিজ্ঞাপন প্ৰকাশ কৰি এই নিৰ্দেশনা আদালতৰ। 3 আগষ্টত পৰেশ বৰুৱাক হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে। NIAৰ গোচৰ নম্বৰ RC 1/2024 এই নিৰ্দেশ জাৰি কৰিছে আদালতে। বাৰম্বাৰ পৰোৱানাৰ পিছতো আদালতত হাজিৰ হোৱা নাই পৰেশ বৰুৱা। আদালতত NIAয়ে দাখিল কৰা চাৰ্জশ্বীটৰ ভিত্তিতেই এই নিৰ্দেশ দিয়া হৈছে। পৰেশ বৰুৱাৰ লগতে অৰুণোদয় দহোটীয়ালৈও এই নিৰ্দেশনা। উল্লেখযোগ্য যে পৰেশ বৰুৱা, কামৰুজ্জামান খান, নুৰুজ্জামান, জামান ভাই, প্ৰদীপ, পৱন বৰুৱা ইত্যাদি বিভিন্ন নামেৰে আত্মগোপন কৰি থকাৰো দাবী উত্থাপন কৰিছে NIAয়ে। চৰকাৰৰ গাফিলতিৰ বাবে NRCৰ ভিতৰত নথকা স্বত্তেও আজি NRCৰ ভিতৰত সোমাবলৈ চেষ্টা কৰিব লাগে, কিন্তু এইখন চৰকাৰ কা আইন জৰিয়তে তেওঁলোকৰ ওপৰত আজি বাংলাদেশী এটা দাগ লগাবলৈ বিচাৰিছে। আমি তাৰ বাবে এখন চৰকাৰৰ নীতি নিয়ম ওপৰত আজি আমি বিভিন্ন আমি কাৰ্যসূচী হাতত ল'ম।
গৌরব গগৈর বক্তব্য উভতি ধরলে বিধায়ক দিগন্ত কলিতা আর হেমাঙ্গ ঠাকুরিয়াই দুই বিধায়কে এখোজ আগুয়াই গিয়ে গৌরব গগৈক বুরঞ্জীর কথা জানার নিলে পরামর্শ। সেই শহীদর যদি ইতিহাস তো জানে কংগ্রেসের দিনতে হয়েছিল সেটা তো সাব লাগে কথা বুঝব লাগে সেই কারণে বুরঞ্জী নাজানে ইতিহাস তো নাজানে কারণে এনেকা ধরনের কথা কোয়া বলে মোর ভাব হয়েছে। গৌরব গগৈ ডাঙরে নিজে নিজে ইতিহাস দেখাই দিছে কংগ্রেসের ইতিহাস যে কংগ্রেসে যে 855 জন শহীদ করেছিল এই তো গৌরব গগৈ ডাঙরিয়া নিজের ভাষ্য ওলাই আছে। উল্লেখযোগ্য যে দিসপুরে এতিয়া কাক চূড়ান্ত সিল মোহর মরার পিছত কাক লৈ বিরোধী আর শাসকর এনেদরে দেখিবলৈ পোৱা গৈছে বাকযুদ্ধ। এই বাকযুদ্ধই কি রূপ লব সেয়া সময়তে হব লক্ষণীয়। গুৱাহাটীৰ পৰা হীৰকজ্যোতি মালাকৰ রিপোর্ট, নিউজ 18, অসম নর্থ ইষ্ট। সেপ্টেম্বর মাহত বিহালী, চামগুড়ি, ঢলাই, বঙাইগাঁও আর সিডলির উপনির্বাচন। উপনির্বাচনত অকলেই যুঁজ দিব কংগ্রেসে। বিরোধীর ঐক্যর সহযোগী দলক এড়ি কংগ্রেসে লৈছে একলা চেলো নীতি। কংগ্রেসের একলা চেলো নীতির বিপরীতে মিত্র দলের সঙ্গে উপনির্বাচনত আগবাড়ি বিজেপি। মই নিজেও বিহারী সমষ্টিত গৈছো, চামগুড়িত গৈছো, অহা সপ্তাহত আমি ধলাই সমষ্টিত যাম, তারপরে ইউপিএল আর অসম গণবিধানের যে দুখন আসন আছে সেই দুখনের কারণে বিধানসভার কারণে কেন্দ্রীয় নার্সিং তাত আঠাগৈ, তারপরে ইউপিএল আর অসম গণবিধানের যে দুখন আসন আছে। কংগ্রেসের একলা চলো নীতির সমালোচনা কেন্দ্রমন্ত্রী পবিত্র মার্ঘেরিত আর লোকসভা নির্বাচনের ফলাফলক লো কটাক্ষ কংগ্রেস। ইমান যে আপনাদের ফটকা ফুটাইছে, তিন ডর না এগারো ডর এল পি স্কুলের লড়াই জানে যে তিন আসনত এগারো আসন সংখ্যা তো বেশি। বিগত 40 বছর আটাইক বেয়া রিজাল্ট হয়েছে কংগ্রেসের এইবার, কংগ্রেসের এইবার আটাইক বেয়া রিজাল্ট হয়েছে, তৎসত্ত্বেও উৎফুল্লিত। গতি তারপর অকলে খেলে কারোবার লগত খেলে নিজের কথা আমার কবলীয় নাই, কিন্তু এইটাই ঠিক যে পুনের ফলাফলের পিছদিনা আপনাদের ভাষ্য দিয়া নাপাব, জিরণি লোক সিদিনা। ইপিনে কংগ্রেসের কাণ্ড কারখানাক ভেলকি বাজি আখ্যা সাংসদ দিলীপ শইকীয়ার। সাংসদ শইকীয়ার দাবি উপনির্বাচনের পাঁচটা সমষ্টিতে জয়লাভ করব NDA। তিনটা লোকসভা আসন জিকি যেটু মানে রাইজক ভেলকি বাজি দেখাই আছে, কিন্তু এগারোখন জিকিলে আমিহে তিনিখন জিকিলো ভারতীয় জনতা পার্টিয়ে। এই ধরনের একটা একটা নেগেটিভ যদি সেট করব বিচারিছে, সেই নেগেটিভটি রাইজে বুঝি পাইছে। উপনির্বাচন হব লাগা আটাইকটা সমষ্টিতে পাঁচটা সমষ্টি সকলে লগাইছে। স্ট্রং মানে মাইট এন্ড স্টিল। Hi guys, I'm Arvisesh and I stand in support of Network 18's project One Tree. Trees are the lifeline of our cities. They give us shade, they keep the temperature down, they give us oxygen, they hold the many species of birds. We really need many more denizens to plant a tree to save our trees. হাতির মৃত্যু দায়ী কোন? নুমলীগড় NRLর একাংশ বিষয়ার ভয়ঙ্কর কাণ্ড। বন বিভাগ আর NRLর ঊর্ধ্বতন কর্তৃপক্ষক অবগত নকরাক বিদ্যুৎস্পৃষ্ট হয়ে করুণমৃত্যুক খাবতি লওয়া বন্যহস্তির মৃতদেহ পুতি পেলালে। পরবর্তী সময়ত বন বিভাগে ঘটনার খবর পায় ঘটনাস্থলীত উপস্থিত হয়ে মৃত হাতিটুক খান্দি উলিয়াই মরণোত্তর পরীক্ষার ব্যবস্থা করে। সমগ্র ঘটনা সন্দর্ভত বর্তমান বন বিভাগে তদন্ত অব্যাহত রাখিছে। উল্লেখযোগ্য যে নুমলীগড় NRLর নগরাঞ্চলত বিদ্যুৎস্পৃষ্ট হয়ে মৃত্যু হয়েছিল বন্যহস্তিটোর, কিন্তু বন বিভাগক নজনাক মৃত বন্যহস্তিটোক পুতি পেলোয়া ঘটনায় তীব্র চাঞ্চল্য সৃষ্টি করেছে সমগ্র অঞ্চলত। ঘটনাত জড়িত দোষী কঠোর শাস্তির দাবি উত্থাপন করেছে রাইজে। কিয় বারে বারে নুমলীগড় শোধানাগার বন্যহস্তির ঘাতক হয়ে পড়ে? হস্তিদণ্ডিত দেওয়াল নির্মাণ করে
হাতির অহা যাওয়া পথ বন্ধ করার ফলত প্রায় হাতির বিচরণত বাধার সৃষ্টি হয়ে আছে। এইবারও দেখবলে পয়া হল নুমলীগড় শোধানাগারের বাবে মৃত্যু হল একটা বনরিয়া হাতির। নুমলীগড় শোধানাগারের চৌহদর ভিতর প্রবেশ করা হাতি কেনেক বিদ্যুৎস্পৃষ্ট হল তার কোনো উত্তর নাই শোধানাগর কর্তৃপক্ষের হাতত। হাতির প্রবেশ পথত বিদ্যুতর তার স্থাপন করা হয়েছিল নাকি, যার বাবে হাতিটোর করুণ মৃত্যু ঘটিল? 2016 চনের 24 আগস্টত রাষ্ট্রীয় সেউজ প্রাধিকরণে নুমলীগড় শোধানাগারক দিছিল এক বিশেষ নির্দেশনা। শোধানাগর কর্তৃপক্ষে হস্তীদণ্ডিত নির্মাণ করা দেওয়াল ভাঙি পেলাবলৈ নির্দেশ দিছিল, কিন্তু সেই নির্দেশ অমান্য করে শোধানাগর কর্তৃপক্ষই দেওয়ালখন ভাঙিবলৈ অপারগ হয়েছিল। নির্দেশট কোৱা হয়েছিল যদিহে সেই নির্দেশনা অবমাননা করা হয় তেনেহলে আইনগতভাবে ব্যবস্থা লওয়া হব, কিন্তু তার পাছতো দেওয়ালখন ভঙাটো দূরৰে কথা। আজিলৈকে রাষ্ট্রীয় সেউজ প্রাধিকরণক কোনো উত্তরেই প্রদান নকৰিলে নুমলীগড় শোধানাগার কর্তৃপক্ষই। ইফালে সেই গোচর চলি থাকার মাজতে নুমলীগড় শোধানাগার কর্তৃপক্ষই এইবার অস্বাভাবিকভাবে মৃত্যু হওয়া এটা হাতির মৃতদেহ বন বিভাগক অবগত নকরাকৈ জেসিবিরে পুতি থলে মাটিত। কি কারণত নুমলীগড় শোধানাগার কর্তৃপক্ষই বন বিভাগক অবগত নকরাকৈ জেসিবিরে গাঁত খান্দি নিমক ঢালি পুতি থলে বনরিয়া হাতির মৃতদেহ? প্রকৃতিপ্রেমী সংগঠনসমূহে নুমলীগড় শোধানাগার কর্তৃপক্ষের বিরুদ্ধে আইনগত ব্যবস্থা লবলৈ আহ্বান জানাইছে। রাজ্য সরকারেও নুমলীগড় শোধানাগার কর্তৃপক্ষের বিরুদ্ধে ব্যবস্থা লবলৈ সাহস নকরে কিয়? এইখানে মুহূর্তে আমি ফোনযোগে যোগাযোগ স্থাপন করেছো প্রকৃতিপ্রেমী মুবিনা আখতার ডাঙরিয়ানীর সঙ্গে। ডাঙরিয়ানী, আপনার স্বাগতম জানাইছো। এটা অস্বাভাবিক কাণ্ডই এই মুহূর্তে নিশ্চয় আপনাকে উদ্বিগ্ন করে তুলিছে, আপনার প্রতিক্রিয়া জানিব বিচারে। হয়, কালি সন্ধিয়া যেতিয়া প্রথম খবরটো পালো আমি সাংঘাতিক ধরনের ব্যথিত হওয়ার লগতে আৰু খুব আসলে সকলোরে মই ভাবো খুব উঠি এইটো কারণে ক্ষোভিত হব, কারণ আমি দেখিছো বিগত সময় গোটেই এই নুমলীগড় তেল শোধানাগার যেতিয়ার প্রায় সেই তেলগরম অঞ্চলত প্রতিষ্ঠা হল তেতিয়ার প্রায় তাত হস্তি মানুষের যেটো সংঘাত সেইটো কিদরে বৃদ্ধি পালে, আর তারপরও এই সকলে মানে যেটো একটা কোর ইস্যু আছিল সেইটোক বুড়া আঙুলি দেখায় নুমলীগড় শোধানাগার কর্তৃপক্ষই তাত হস্তিদণ্ডিত দেওয়াল দিলে। রাষ্ট্রীয় সেউজ ন্যায়াধীকরণে সেই দেওয়াল ভাঙারলে বারম্বার নির্দেশ দিয়ার পাছতো তেওঁলোকে সেই নির্দেশ অবমাননা করে শেষত যেনিবা এবার সেই ওয়ালখন তেওঁলোকে ভাঙিলে, কিন্তু তার পাছতো আমার লাগে যে একাংশ বিষয়া কর্মচারী সেই এটা খুব আছে, কারণ তেওঁলোকৰ যেটো তেওঁলোকে তাত গল্ফ কোর্স নির্মাণের কারণে বা তেওঁলোকৰ যেটো থকা অঞ্চলের সম্প্রসারণের কারণে যেগুলো তাত পদক্ষেপ লওয়া হয়েছিল হাতির কারণে যে সেইবিলাক পৰা তেওঁলোক বঞ্চিত হল সেইটো কারণে তেওঁলোকৰ হয়তো বনরিয়া হাতির উপর এক ক্ষোভ হয়েছে। গতিকে তেওঁলোকে এনেকুৱা ধরনের আইন বিরোধী অস্বাভাবিক কাণ্ড করবলে মানে পিস নহকিল। কালি যেতিয়া আমি দেখিছো তারপরা তেওঁলোকে যিবোৰ ফরেস্টর মানুহে গৈ তারপরা বৈদ্যুতিক তারপরা লৈছে তেওঁলোকে তারপরা পাইছে তাত সেই যত হাতিটোৰ মৃত্যু হৈছিল তাত, এই কথাটোৱে স্পষ্ট তাক আর্টিফিশিয়ালি ইলেক্ট্রোকিউট করে হাতিটো। গতিকে এই কথাটো এইবার নিশ্চয় প্রথম নহয়, এনেকুৱা কাণ্ড নিশ্চয় আগতেও ঘটিছে আর তেওঁলোকে আগতেও কৰিছে, কিন্তু কালি তেওঁলোক ধরা পড়ি গল আসলতে। আর আটাইতকৈ ডাঙৰ কথা হল যে আমার এটা শিডিউল ওয়ান স্পিসিস, আমার বন্যপ্রাণী সুরক্ষা আইন 1972-ত এই শিডিউল ওয়ান প্রথম হুসি অন্তর্ভুক্ত বন্য হস্তি এটাক তেওঁলোকে ফরেস্ট ডিপার্টমেন্টত জনোৱাকৈ নিজে পুতি থৈছে। এইটো কেনেকুৱা ধৰণৰ আইন বিৰোধী কাম হৈছে? প্ৰতিজন মানুহ যিসকলে এই কাণ্ডত জড়িত হৈছে তেওঁলোক আজি আচলতে এৰেষ্ট হৈ যাব লাগে, এতিয়ালৈকে তেওঁলোকৰ ওপৰত কিয় ব্যৱস্থা লোৱা নাই সেইটো এটা আশ্চৰ্যকৰ বিষয়। আৰু এটা কথা মই এইখিনিতে উনুকিয়াব বিচাৰিছো যে এই বিগত 2-3 বা 4-5 বছৰত আমি সেই অঞ্চলটোত যিমান বা বাগান তাৰ কাষৰীয়া যিবিলাক বাগান অঞ্চল আছে গ্ৰাম্যাঞ্চল আছে তাত যি ধৰণে হস্তি মানুহৰ উপদ্ৰৱ মানে যিটো সংঘাত আৰু হস্তি বন্য হস্তিৰ উপদ্ৰৱ সেইটো কাৰণে আচলতে চৰকাৰীভাৱে যোৱা বছৰ জানুৱাৰী মাহত এখন মুখ্য বন্যপ্ৰাণী সংৰক্ষকৰ কাৰ্যালয়ৰ পৰা এখন কমিটি বনোৱা হৈছিল যে গোটেই বিষয়টো তেওঁলোকে অধ্যয়ন কৰি তেওঁলোকে বিভিন্ন এক্সপাৰ্টক সেই পেনেলত ৰাখিছিল আৰু গোটেই তাত গৈ পেলাই আপোনাৰ মানে সেই নুমলীগড়ত গৈ আমি গোটেই বিষয়টো ময়ো তাৰে এজন সদস্য আছিলো আৰু সেই বিষয়টো অধ্যয়ন কৰি আমি কিছুমান ৰিকমেণ্ডেশ্যন
বিভাগক দিছিল। কিন্তু আচৰিত কথা যে আমি দিয়া সেই ৰিকমেণ্ডেশ্যন বোৰ বা পৰামৰ্শাৱলী কতো কাৰ্যকৰী নহল। আনকি আমি তাৰ মাইনুটছ বিচাৰিলে গোলাঘাটৰ যিটো ডিভিজনেল ফৰেষ্ট অফিচ আছে তেওঁলোকে সেইটো মানে এৰাই যাব বিচাৰে। তিনি মাহৰ ভিতৰত এটা ৰিপৰ্ট দি পেলাই তাৰ ওপৰত কাৰ্য ব্যৱস্থা গ্ৰহণ কৰাৰ চৰকাৰে যি নিৰ্দেশ দিছিল সেইটোক কিন্তু তাৰ যিজন ডি এফ অ আছে তেওঁ অৱমাননা কৰিছে। মুঠৰ ওপৰত সকলো প্ৰক্ৰিয়াই ধোৱা চাঙত উঠিছে, কোনো ধৰণৰ গুৰুত্ব নাই। অনিহাৰ বাবে এনেদৰে বাৰে বাৰে বন্য হস্তীৰ মৃত্যু হৈছে অস্বাভাৱিক হাৰত। ধন্যবাদ জ্ঞাপন কৰিছো ডাঙৰীয়ানী আপুনি প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ বাবে। আৰু এই ঘটনা সন্দৰ্ভত ৰহস্যৰ মাজত আছে সমগ্ৰ বিষয়টো। আমি আগবঢ়াম নুমলীগড়ৰ পৰা আমাৰ সাংবাদিক প্ৰণৱজ্যোতি শইকীয়াৰ বিশেষ ৰিপৰ্ট। হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড় শোধনাগাৰৰ নগৰাঞ্চলত, আৰু নগৰাঞ্চলত সংঘটিত হৈছে এক ভয়াৱহ কাণ্ড বুলি ক'ব লাগিব। নুমলীগড়ৰ শোধনাগাৰৰ নগৰাঞ্চলত বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছিলে এটা বন্যহস্তী, আৰু বন্যহস্তীটো আচলতে নগৰাঞ্চলৰ একাংশ বিষয়াই আচলতে সমগ্ৰ ঘটনাটো গাত দিবৰ বাবে আচলতে বন্যহস্তীটো ইয়াতে পুতি থৈছিলে, আৰু পুতি থোৱাৰ খবৰ পোৱাৰ পিছতেই নুমলীগড় শোধনাগাৰৰ উচ্চপদস্থ এটা বিষয়াৰ দলে আচলতে সমগ্ৰ ঘটনাটো বন বিভাগৰ লগত পোহৰলৈ আনে। মোৰ লগত এই মুহূৰ্তত নুমলীগড় শোধনাগাৰৰ বহুকেইগৰাকী উচ্চপদস্থ বিষয়া আছে, মই পোনে পোনে তেওঁলোকৰ পৰা জানিব বিচাৰিম। দাদা, সমগ্ৰ ঘটনাটো কি হৈছিল? হয়, আপোনালোকে দেখিছে যোৱাকালিও আপোনালোক আহিছে, বেচিকেলি এটা হাতী যোৱাকালি আমাৰ টাউনশ্বিপৰ যিটো আমাৰ টাউনশ্বিপ অফিচৰ যিটো টীম আছে তেওঁলোকে ৰাতিপুৱা প্ৰত্যক্ষ কৰিলে এই বাটাৰফ্লাই এৰিয়াত, দেখিলে হাতীটো বিদ্যুৎপৃষ্ট হৈ মৰিছে। বাকী জাকটো ওচৰে পাজৰে আছিলে, বহুত চিঞৰবাখৰ কৰি আছিলে, তেওঁলোকে ভয় খাই হাতীটো এটুকুৰা দ অঞ্চল আছে আপোনাৰ দেখিছেই এইটো দ এৰিয়াটো, তাত তেওঁলোকে হাতীটো কভাৰ আপ কৰি দিলে ওপৰ মাটি দি পেলাই যাতে বাকী হাতীখিনিয়ে তাৰপৰা আঁতৰি যায়, বহুত ভয় খাই তেওঁলোকে সেইটো কৰিলে। কৰাৰ পিছত আমাক পাছবেলা একচুৱেলি মেনেজমেণ্টক খবৰ দিলে, তেওঁলোকে বন বিভাগো এটা চিঠি দিলে, আমি ইমিডিয়েট আহিলোঁ, আমি গম পাই আমিও ইমিডিয়েট বন বিভাগক খবৰ দিলোঁ। খবৰ দিয়াৰ পিছত এতিয়া পষ্টমৰ্টেমৰ কাৰণে তেওঁলোকে যো জা কৰিছে, অলৰেডি চলি আছে এইখিনি কাম, বাকী ইনভেষ্টিগেশ্যন যিখিনি হয় সেইখিনি তেওঁলোকৰ সম্পূৰ্ণ কৰিব আমাৰ ফালৰ পৰা সেইখিনিয়ে। যোৱাকালি আমাৰ প্ৰায় 8 বজাৰ আশে পাশে তেওঁলোকে প্ৰত্যক্ষ কৰিছে, ইয়াত হয়তো ৰাতি নে কেতিয়া মৰিছে তেওঁলোকে নাজানে, ৰাতিপুৱা প্ৰত্যক্ষ কৰিছে যোৱাকালি ৰাতিপুৱা। আমি পাছবেলালৈ বন বিভাগক খবৰ দিয়া হৈছে, যেতিয়া আমি গম পালোঁ আমাৰ টপ মেনেজমেণ্ট আৰু তেওঁলোকেও চিঠি লিখালে আমি ফৰেষ্টলৈ আৰু আমাৰ ফালৰ পৰা ফোন কৰিম। কি ক'লে? হয় হয়, বন বিভাগৰ লোক আহিছে, তেওঁলোকৰ ভেটেনেৰি ডক্টৰ আহিছে, কাজিৰঙাৰ পৰাও ডক্টৰ আহিছে, তেওঁলোকে পষ্টমৰ্টেমৰ যিখিনি কাম এতিয়া চলাই আছে। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। আজি এটাই নহওক, আটাইকেইটা সমষ্টিতে এন ডি এ বা ভাৰতীয় জনতা পাৰ্টিয়ে জয়লাভ কৰিব। কংগ্ৰেছৰ একলা চেলো নীতিৰ পৰিৱৰ্তে সকলো জাতি জনগোষ্ঠীক লগত লৈ মিত্ৰজোঁট উপনিৰ্বাচনত আগবাঢ়িব বুলি মন্তব্য বিহালীৰ দায়িত্বত থকা বিধায়ক দিগন্ত কলিতা। আমাৰ কেতিয়াও একলা চলো নীতি আমাৰ নাই, আমি সকলো জনগোষ্ঠীক লগত লৈ চলা ব্যৱস্থাটোত আমি সদায় আছো। বাকী কংগ্ৰেছৰ কথা এতিয়া কংগ্ৰেছে জানিব কাক লৈ চলে। একেদৰে হ'বলগীয়া উপনিৰ্বাচনক লৈ কংগ্ৰেছক সমালোচনা কৰিবলৈ নেৰিলে বিধায়ক হেমাংগ ঠাকুৰীয়াই, এইবাৰৰ উপনিৰ্বাচনত বিজেপি 5 আৰু কংগ্ৰেছৰ ফলাফল 0। লগতে কংগ্ৰেছৰ একলা চলো নীতিকো সমালোচনা কৰি ক'লে লোকসভা নিৰ্বাচনৰ পৰাই ভাঙিছে কংগ্ৰেছৰ মিত্ৰজোঁট। কংগ্ৰেছত দেখা গৈছে যে বিভিন্ন সময়ত তেওঁলোকে দেখাকে তেওঁলোকে কিছুমান মিত্ৰজোঁট কৰে, কিন্তু লাষ্ট মুহূৰ্তত যেতিয়া নিৰ্বাচন খেলা পৰ্যায় আহে তেতিয়া কিন্তু তেওঁলোকে বিপৰীত স্থিতি গ্ৰহণ কৰে, এইটো তেওঁলোকৰ নতুন কথা নহয়। সেইকাৰণে এইবাৰো কংগ্ৰেছে যি 5টা বিধানসভা সমষ্টি যি উপ নিৰ্বাচন অসমৰ ক্ষেত্ৰত হ'ব তাত কংগ্ৰেছে তেওঁলোকে কৈছে যে এককভাৱে তেওঁলোকে প্ৰাৰ্থিত্ব প্ৰদান কৰিব। আমি ভাৰতীয় জনতা পাৰ্টীয়ে 5খন ছিটে উপ নিৰ্বাচনত আমি জয়যুক্ত হ'ম ভাৰতীয় জনতা পাৰ্টী মিত্ৰজোঁটে, তাত কোনো সন্দেহ নাই। মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ সহযোগত হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
মহানগৰত সৃষ্টি হোৱা অভূতপূৰ্ব কৃত্ৰিম বানপানীৰ আঁৰৰ কাৰণসমূহ পোহৰলৈ আহিছে। কাৰণ নম্বৰ এক, নগৰখনৰ প্ৰায়বোৰ অঞ্চলে পানীত বুৰ যোৱাৰ অন্যতম কাৰণৰূপে বিবেচিত হৈছে। 16 জুলাই পুৱা প্ৰায় 4 বজাৰ পৰা 5 বজালৈ মাত্ৰ এঘণ্টাৰ ভিতৰতে অহা 50-75 মিলিমিটাৰ এজাক প্ৰবল বৰষুণ, ইয়াৰ ফলত নগৰখনৰ প্ৰায় 30 বৰ্গ কিলোমিটাৰ অঞ্চল এঘণ্টাৰ ভিতৰতে ভৰি পৰিছিল অতি কমেও 18 লাখ কিউবিক মিটাৰ পানীৰে। হঠাৎ ভৰি পৰা ইমানখিনি পানী নিষ্কাশন কৰিব পৰাকৈ সক্ষম নাছিল যোৰহাট নগৰৰ ত্ৰুটিপূৰ্ণ নলা নৰ্দমাসমূহ। কাৰণ নম্বৰ দুই, যোৰহাট নগৰৰ জল নিষ্কাশনৰ অন্যতম মাধ্যম তৰাজানৰ বাইপাছত থকা দলংখন 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ চোৱাৰ বাবে পুনৰ নিৰ্মাণ কৰি থকা হৈছে। বিগত 4 দিন ধৰি বাঘৰ ভয়ত ত্ৰস্তমান ঢিঙৰ দুখনকৈ গাঁৱৰ ৰাইজ। ঢিঙত বিগত 4 দিন ধৰি আতংকৰ সৃষ্টি কৰি আহিছে এটা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘে। শ্বিলঙৰ পৰা বিশেষজ্ঞৰ দল আনিও বাঘটোক পিঞ্জৰাবদ্ধ কৰাত ব্যৰ্থ হৈছে বন বিভাগ। এক প্ৰকাৰ দুখনকৈ গাঁৱত এতিয়া লকডাউন সদৃশ পৰিস্থিতিয়ে বিৰাজ কৰিছে। দিনতে ঘৰ দুৱাৰ বন্ধ কৰি ৰাইজে সোমাই থাকিবলগীয়া হৈছে বাঘৰ ভয়ত। আঠগাঁও আৰু ভকতগাঁৱত ৰাইজে আতংকত দিন কটাইছে। গাঁও দুখনৰ বাট পথ বন্ধ কৰি দিয়া হৈছে বাঘৰ আক্ৰমণৰ আশংকাত। ঢেকীয়াপতীয়া বাঘটোৰ আক্ৰমণত ইতিমধ্যে বন কৰ্মীসহ 5 জনকৈ লোক আহত হৈছে। ইফালে বৃহস্পতিবাৰে মৈৰাবাৰীত বাঘক লৈ আতংক বিৰাজ কৰে। মৈৰাবাৰীৰ হাতীমৰীয়া গাঁৱত স্থানীয় ৰাইজে পুৱাই বাঘৰ খোজ প্ৰত্যক্ষ কৰিছিল বৃহস্পতিবাৰে। ইয়াকে লৈ ৰাইজৰ মাজত আতংকৰ সৃষ্টি হয়। বিগত 17টা দিনত বাঘটো কৰায়ত্ত কৰিবলৈ সক্ষম হোৱা নাই বন বিভাগ। এতিয়াও মৈৰাবাৰীৰ বিভিন্ন অঞ্চলত বাঘৰ আতংকত ৰাইজৰ নিদ্ৰা হৰণ হৈছে। বন ৰজা ইয়াতে আছে আৰু তেখেতে যদি ইচ্ছা কৰে আজিৰ ভিতৰত ধৰিব পাৰে, কিন্তু তেখেত এতিয়ালৈকে হাবিৰ ভিতৰত নোসোমায়। আপোনাৰ আমাৰ নিচিনা আহি পেলাই এই ৰাস্তা ঘাটত থিয় হৈ পেলাই চাই গ'লেতো নহ'ব। আজিকালি আপোনাৰ এয়া চাওক, মই এতিয়া আহিলোঁ এইফালেদি, ল'ৰা ছোৱালীবিলাক কোনোবাই টিউচন কৰি আছে, কোনোবাই স্কুলত গৈ আছে, অসুবিধা। কেতিয়া কি অঘটন এটা ঘটি যায় সেইটো কিন্তু প্ৰশাসনে তেতিয়া আপোনাৰ দায়ী হ'ব লাগিব। আৰু দ্বিতীয় কথা এয়া চাওক, আমাৰ লগত কিমান মানে কাম কৰা মানুহ আছে, হাজিৰা কৰিবলৈ আহিছে, তেখেত ইয়াতে থিয় হৈ আছে, যাব নোৱাৰে পথাৰত ভয়ৰ কাৰণে। মই এটা কথা ক'ম, প্ৰশাসনে যদি উচিত ব্যৱস্থা লয় অতি সোনকালে ইয়াক কেৰাক্ত কৰিব পাৰিব আৰু আপোনাৰ এই কাজিৰঙালৈ লৈ যাব পাৰিব। টপ হেডলাইনস আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট, ইমাজিন ইনোভেট।